Hello everyone, assalamu alaikum aur logote namaskar apnako notun eta video le swagatam janalo aru aji moi clip tu loi asu mane bahut din pisot mane juntu video moi edit korilu poribhabe monot porile je moi etu starting korai nasilu to ei karone moi ke starting kon kori disu aru meta gusi ha aru starting kon korisu etu hoise ami juntu ghor loisilu building tu ami loisilu etu video hoy aru video tu moi 15 tarikh 15 september 16 september du dinor milai banaisu to video tu khekor lage sai thakibo ami ki korilu ki ne korilu keneke ami ঘৰটো ললো আৰু মই ভিডিঅটোত কৈছো আৰু দেখুৱাইছো যে আমাৰ কাম সম্পূৰ্ণ হোৱা নাই আৰু বস্তু বেছি ভৰোৱা নাই যেতিয়া বিয়া আহি আছে আৰু বিয়াত বহুত জেগাৰ দৰকাৰ আৰু ইউটিউবৰ বাবে মানে বহুত জেগা লাগে তো এখানে আমি বিয়া মানে ঘৰত বস্তু সোমোৱা নাই ভালকে মানে যিমানটো আছে আমি তিমানটোৱে ভৰাই মেলি ৰাখি মেলি আমি সোমাই আছো আৰু যিখিনি কাম আছে সেইখিনি আমি কৰাই আছো তো ভিডিঅটো কেকৰ লাগে চাই থাকক মই ভিডিঅটো এইখিনিৰ পৰা আৰম্ভ কৰিছো এফালে ঘৰ চাফা কৰা কাম চলি আছে মাৰি আছে বাৰ্নিছ এইটো ৰাতি আন্ধাৰ কাৰণে দেখা পোৱা যোৱা নাই মাছুই দিলোঁ এইটো মেচিন দি পেলাই ইয়াৰ বাৰ্নিছ কিবা কিবি কৰি আছে কি কৰি আছে মই নাজানো কাম হোৱাই নাই বহুতখিনি বাকী আছে মানুহবিলাক মানে খেদিয়াই আছোঁ খেদাই খেদাই মানে খালী কৰিব দি আছোঁ তাই গড্ৰেজ খালী কৰি আছে এই জলদি খালী গজলি এটা দিন আছে তহঁতৰ তাত মাত্ৰ একদম গড্ৰেজ চড্ৰেজ এই ৰুম খালীয়ে টোটেলি খালীয়ে হৈ গৈছে আৰু অলপ অলপ মনিকা জলদি গজ খালী কৰি যা যা ওলা ওলা মোৰ ঘৰৰ পৰা ওলা জলদি মোৰ ভাগত পৰিছে পুৰণা ঘৰটো মানে এয়া গড্ৰেজ খালী হৈ গ'ল মাছুমাৰ পুৰা একদম খালী এয়া এটা টোপোলা এয়া এটা টোপোলা আৰু দুটামান টোপোলা আছে আৰু এটা ৰুমত টোপোলা আছে মই সেইখিনি টোপোলা দেখাই আছোঁ টোপোলা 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 এইবিলাক আৰু বেছি টালি টোপোলা লৈ ৰিংলাইট চিংলাইট লৈ ৰাতি ঘৰ পা গৈ আছে বাই বাই হৈছে আমাৰ কালিলৈৰ আয়োজন কালিলৈ মানে আমাৰ ঘৰ লোৱা হ'ব যিহেতু এইবিলাক এয়া ব্ৰইলাৰ এয়া মাছ এয়া মাছৰ মাছ আজি 16 তাৰিখ 16 ছেপ্টেম্বৰ তো আজি আমি অকণমান নিয়ম নীতি কৰি ঘৰটো জোনাবে চাই দিয়া দিনমতে আমি লৈ থ'ম আজি আজি ৰাতি আমি তাতেই থাকি কি নকৰোঁ আৰু আমি ক'ম আৰু ক'বলগীয়া তেনেকুৱা একো নাই ভিডিঅ'টো চাই থাকক তাৰপৰা লৈ ল'লোঁ মেটাজৰ কাৰণে বিছনা চাদৰ এখন আৰু গাৰু আৰু এটা কাৰণ কিয় সি অকণমান আমনি কৰে মোৰ এতিয়া চেণ্ডেলে নাই ফালে মই যাম এইজনী নিচা তাই পলাইছোঁ এতিয়া মই বেক কেমেৰা কৰি বোকা বোকা চব সেইকাৰণে ট্ৰিপাল পাৰি দিয়া হৈছে এনেকৈ এইটো ঘৰটো এতিয়া আমি গৈ আছো ভিতৰলৈ মাতিছো মাছ কি বনাইছ এইফালে চা কি বনাইছ কাচিছ কি কাটিং কাটিং কি কৰিছা এইফালে কুইটিয়ে কি কৰিছে জানো কুইটিয়েও মাছ পতিয়া কৰিছে ব্ৰেড বাটাৰ কি হ'ব এয়া মাছুমাই আমাৰ খাই আছে মুখে খাই আছে আৰু ওপৰত কিবা কিবি হৈ আছে মই দেখুৱাই আছোঁ আপোনালোকক ধুনীয়া লাগিছে একদম চাফা তাফা কৰিবলৈ গ্লাছ শ্লাছ লগাই দিলে লাইট লাগি আছে আৰু পিছৰখিনি খাই এইটো মাছুমাৰ ৰুম আম্বা শুই আছে আৰু এইটো হৈছে মাহঁতৰ ৰুম ইয়াত জোনামতে দোৱা কৰি আছে ইয়াত ৰাতি শুইছিলে কাকাহঁত তো সেইকাৰণে ইয়াত তুলি পাৰি থোৱা আছে আকৌ আজিও শুম নেতা যে খেলি আছে এটৰ্চ আজি আমাৰ কি পাতিছো বাবা এই মুখা বিয়া পাতিছো অ বাবা বহি আছো ৰাতিও আমি চাগে ইয়াত কম কিন্তু মন কৰো বুলি ভাবিছো কাৰণ ইয়াত ইনভাৰ্টাৰ কানেকশ্যন এতিয়ালৈকে দিয়া হোৱা নাই লাহে লাহে হ'বগে আৰু আমি কৰি পেলাই চব ব্যৱস্থা কৰি লোৱা হ'ব আৰু আৰু কি ক'ম আৰু কিবা এটা ক'ব লৈছিলোঁ মই সেইকাৰণে ভিডিঅ'টো অন কৰিছিলোঁ আৰু মই ভিডিঅ'টো আগতেই কৈছোঁ যে আমাৰ সম্পূৰ্ণকৈ ঘৰটো হোৱা নাই মানে কামো অলপ বাকী আছে আৰু বস্তুও সম্পূৰ্ণ অনা হোৱা নাই তো সেইকাৰণে ভুল নুবুজিব আৰু মোৰ মাতটো আৰু অলপ বেলেগ আছে শুনিছে কাৰণ কিয় মোৰ চৰ্দি হৈ আছে আৰু আজি তিনিদিন ধৰি মেটাজৰো জ্বৰ হৈ আছে ডক্টৰক দেখাইছোঁ এতিয়া বৰ্তমান ভাল পাইছেহি আৰু মই নাকুলটো পিন্ধা নাই কাৰণ চৰ্দি হ'লে মই নাকুলটো পিন্ধিলে অকণ অসুবিধা পাওঁ সেইকাৰণে বেলেগ বেলেগ দেখা বেয়া বেয়া দেখা গৈছে মুখখন সেয়া ভিডিঅ'টো দেখাব লাগে এইফালে মুড়ি ঘণ্টা বনাইছে এয়া আৰু এইফালে আছে এয়া কিবা এয়া হয় দালি আৰু এয়া মাছ এইফালে আমাৰ খোৱা বোৱা কাৰ্যসূচী চলি আছে আৰু এইকেইটাই মোক দেখুৱাই দেখুৱাই খাই আছে সেইকাৰণে অকণ জুম কৰি দিলোঁ আৰু আমাৰ ঘৰত কাম আৰু অকণমান নাচ গান নহ'ব এইটোতো হ'বই নোৱাৰে কেতিয়াও এয়া হৈছে এডাডল খুৰা আৰু এইয়া আমাৰ কাশ্মীৰা ছেকেণ্ডত কাশ্মীৰা আৰু কাচিছ
তারপর আর মানে ভিডিও করবলে পাহরিল আবেলি আসলে তারপর অল্প রেস্ট ললো গিয়ে মেটাজ গাটো বেয়া আসিল যে আর তারপর একবারে আপনার রাতিকে দেখাম আর এটা বেশি রাতির আটটা আর এখানে সব থাকিব যে সেখানে অকনমান গানটু লগাই দিলে যেহেতু নতুন ঘর আর এই আমার বয়স পার্টির গাত লাগিছে এটা নাগিন আর গার্মি লগতে কাশ্মীরাও আছে আর আজি হয়েছে নেক্সট ডে কালি মানে ভিডিওটি শেষ নকরিলো এইফালে নিশা আর মাসুমায় বস্তু সামরি আছে যেহেতু নতুন ঘর ঢের বস্তু আছে এই সামরতে বহুত টাইম লাগিব আর ভিডিওটি শেষরলকে চার ধন্যবাদ মানে ভিডিওটি ইমানতে শেষ করছো আর যদি কোনোবা মোর চ্যানেলত প্রথমবারে আছে তেতিয়াহলে মোর চ্যানেলটো সাবস্ক্রাইব করে থ যাব আর লগতে থাকা বেল আইকনটো হিট করব যাতে মোর আহিবলগিয়া ভিডিওবিলাকৰ নোটিফিকেশন আপনাদের পাই থাকে ধন্যবাদ।